নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ সজিনাৰ এটা বহুতেই ধুনীয়া ৰেচিপি। সজিনাটো সকলোৱে বেলেগ বেলেগ ধৰণে বনাব পাৰে আৰু সজিনা খোৱাটো আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি ভাল। সজিনা তৰকাৰীখন বা চৰচৰিখন সপ্তাহত 2 দিন নহ'লেও 15 দিনত 2 দিন খাবই লাগে। আমাৰ শৰীৰৰ কাৰণে এই সজিনাটো বহুতেই বেছি উপকাৰিতা। সজিনাৰ চব্জি বনাবৰ কাৰণে মই সজিনা লৈ লৈছোঁ 1 পোৱা আৰু আজিৰ এই চব্জিটোত মই নহৰু পিঁয়াজ একোৱে ব্যৱহাৰ নকৰোঁ। আপোনালোকে ইচ্ছা হ'লে নহৰু পিঁয়াজ ব্যৱহাৰ কৰি পেলাই বনাব পাৰে। আজিৰ এই ৰেচিপিটো মই মাৰৱাৰী ষ্টাইলত বনাম, যেনেকৈ মোৰ ঘৰত মই সদায় বনাওঁ। মই আগতো কৈছোঁ আপোনালোকক, মই অসমীয়া ছোৱালী হয় আৰু মাৰৱাৰী বোৱাৰী হয়। মাৰৱাৰী ষ্টাইলতে বনাম মই সজিনাৰ এই চব্জিটো। আৰু সজিনাৰ চব্জিটো বনাবৰ কাৰণে মই সজিনাখিনি কাটি ল'ম আৰু কাটাৰ জোখটো আপোনালোকে নিজৰ হিচাপ অনুসৰি কৰিব পাৰে। ইয়াৰ পিচটো কিমান দীঘলকৈ কৰি ৰাখে বা কিমান সৰু কৰে, মই মিডিয়াম চাইজত ৰাখিছোঁ। সজিনাৰ চৰচৰিখন বা তৰকাৰীখন আপোনালোকে বহুত বেলেগ বেলেগ ধৰণে খাইছে হয়তো, বা বহুত বেলেগ বেলেগ ধৰণে বনাবও পাৰি সেই সজিনাৰ ৰেচিপিবোৰ। কিন্তু এবাৰ এনেকৈ বনাই পেলাই চাবচোন, মোৰ এইটো ষ্টাইলত এবাৰ বনাই খালে নহয় খায়ে থাকিবলৈ মন যাব। এই ৰেচিপিটো বহুতেই বেছি ভাল লাগে আৰু একেবাৰে কম সময়ত বনাব পৰা এটা ৰেচিপি হয়। আৰু এয়া চাওক, মোৰ সজনাখিনি কাটি হৈ গ'ল। এতিয়া মই এইখিনি ভালদৰে ধুই ল'ম। সজনাখিনি ভালদৰে ধুই পেলাই মই এখন চালনীত টুকি পেলাই থৈ দিছোঁ অকণমান সময়ৰ কাৰণে। আৰু আনফালে মই এটা বাতিত 1 চামুচ ধনিয়া লৈ লৈছোঁ। ধনিয়াখিনি মই ডাঙৰ চামুচ এখনেৰে লৈছোঁ আৰু আধা চামুচ মই হালধি পাউডাৰ লৈছোঁ আৰু আধা চামুচ মই জলকীয়া গুড়ি লৈছোঁ। এইখিনি মই এতিয়া ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই অকণমানকৈ পানী এড কৰিম আৰু পানী এড কৰি পেলাই মই এইটো এটা বেটাৰ বনাই ল'ম। ইয়াত মই ধনিয়াৰ মছলাটোত 3 চামুচমান পানী ব্যৱহাৰ কৰিছোঁ, তাতকৈ বেছি পানী ব্যৱহাৰ কৰা নাই। ইয়াৰ থিকনেছটো চাই লওক, বহুত বেছি পাতলো হ'ব নালাগে, বহুত বেছি ডাঠো হ'ব নালাগে। মছলাৰ বেটাৰটো বনাই হোৱাৰ পিছত মই 2 চামুচ সৰিয়হ লৈ লৈছোঁ। সৰিয়হটো মোৰ হালধীয়া সৰিয়হ যোনটো হয় সেইটো সৰিয়হ হয়। সৰিয়হটো মই ভালদৰে ধুই পেলাই ৰ'দত শুকুৱাই পেলাই মই এইটো পাউডাৰ বনাই পেলাই থৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ক'লা সৰিয়হো ল'ব পাৰে, আৰু যদি সৰিয়হৰ পাউডাৰটো নাই তেতিয়াহ'লে আপোনালোকে ইয়াৰ জেগাত সৰিয়হখিনি অকণমান সময়ৰ কাৰণে গৰম পানীত ভিজাই পেলাই থৈ দিব। তাৰপিছত মিক্সাৰ জাৰত পিচি পেলাই পেষ্ট বনাই লৈ পেলাইও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। আনফালে মই এটা কেৰাহীত 2 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো মই সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে বেলেগ কিবা তেলো ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই সজনাখিনি ফ্ৰাই কৰি ল'ম। সজনাখিনি মই 2 পৰা 3 মিনিটমানৰ কাৰণে হাই ফ্লেমতে ফ্ৰাই কৰি ল'ম। সজনাটো ফ্ৰাই হৈ গ'লে গম পাই যাব, এইটো অকণমান কোমল হৈ যাব আৰু চাবলৈও ইমান দৰকাৰ নাথাকে। কাৰণ সজনাটো যদি বেছি টান পকা সজনা হয় তেতিয়াহ'লে এইটো 4 মিনিটমান ফ্ৰাই কৰিব লাগিব। মোৰ সজনাখিনি বহুত বেছি টাইট নাছিলে, বহুত বেছি বুঢ়া সজনা নাছিল, আৰু সেইকাৰণে মোৰ সজনাখিনি 2 মিনিটমানতে হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'লোঁ আৰু ইয়াত দেখিছেনে তেল বাচি থাকিয়ে গ'ল। 2 চামুচ তেল ব্যৱহাৰ কৰিছিলোঁ, তাৰপৰা 1 চামুচ তেল নালাগিলেই চাগে, 1 চামুচমান তেল ইয়াত থাকিয়ে গ'ল। সেইখিনি তেলতে মই আধা চামুচ জিৰা এড কৰি দিলোঁ। জিৰাখিনি ফুটি যোৱাৰ পিছত মই এটা মিডিয়াম চাইজৰ বিলাহী কাটি লৈছিলোঁ মিহিকৈ। বিলাহীটো কাটি পেলাই মই সেইটো এড কৰি দিলোঁ। বিলাহী এড কৰাৰ লগতে সোৱাদ অনুসৰি নিমখ এড কৰি দিলোঁ। আৰু এতিয়া এইখিনি মই ভালদৰে মিলাই ল'ম আৰু মিলাই পেলাই ঢাকি পেলাই মই বিলাহীখিনি ভালদৰে গলি যাবলৈ দিম। আৰু আপোনালোকে যদি নহৰু পিঁয়াজ ব্যৱহাৰ কৰে তেতিয়াহ'লে তেলখিনি গৰম হোৱাৰ পিছত জিৰা এড কৰাৰ পিছতে এটা মিহিকৈ কাটা পিঁয়াজ এড কৰি দিব। পিঁয়াজটো কালাৰটো অকণমান সলনি হোৱাৰ লগতে তাত আদা নহৰু 1 চামুচ পেষ্ট এড কৰি দিব। তাৰপিছত বিলাহীখিনি এড কৰি দিব, আৰু বিলাহীটো আপোনালোকে পিচি পেলাইও এড কৰিব পাৰে, কিন্তু মই বিলাহীটো পিচি এড কৰা নাই, সেইকাৰণে মোক অকণমান সময় লাগিছে। বিলাহীটো ভালদৰে সিজি যোৱাৰ পিছত ইয়াত মই যোনটো মছলাৰ বেটাৰ বনাই থৈছিলোঁ নহয় সেইখিনিও এড কৰি দিম। মছলা বেটাৰটো এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম। মছলাখিনিও অকণমান সিজিবলৈ দিম, মছলাৰ কেঁচা কেঁচা যোনটো ভাৱ থাকে নহয় সেই ভাৱটো নাইকিয়া হৈ যায়, সিমান দেৰি সিজাম। আৰু ইয়াত দেখিছেনে তেল এৰি দিছে, আমাৰ মছলাখিনিও পকি গ'ল, বিলাহীখিনিও ভালদৰে পকি গ'ল। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা সজনাখিনি এড কৰি দিম। সজিনাৰ এই ৰেচিপিটো এবাৰ ঘৰত জৰুৰ ট্ৰাই কৰি যাব। ঘৰৰ সকলোৱে ভাল পাব আৰু বিৰাটেই ধুনীয়া লাগে খাবলৈ এনেকৈ বনালে। ইয়াত নহৰু পিঁয়াজ নিদিলেও খাই ভাল লাগে। সজিনাখিনি এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম গোটেই মছলাখিনিৰ লগত। আৰু মিহলি হৈ যোৱাৰ পিছত ইয়াত মই পানী এড কৰিম নিজৰ হিচাপ অনুসৰি। যদি আপোনালোকে ভাতৰ লগত ব্যৱহাৰ কৰে তেতিয়াহ'লে ইয়াত পানীৰ পৰিমাণটো অকণমান বেছিকৈ কৰিব, আৰু পৰাপক্ষত অকণমান পানী বেছিকৈ কৰিব, কাৰণ আমি ইয়াত সৰিয়হ ব্যৱহাৰ কৰিম। সৰিয়হে অকণমান পানীটো শুহিব, তাৰ কাৰণে মই ইয়াত 1 গিলাচ পানী এড কৰি দিছোঁ। পানী এড কৰি পেলাই মই ভালদৰে মিলাই ল'ম। মই ইয়াত ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে গৰম পানীও ব্যৱহাৰ কৰিব পাৰে। পানী এড কৰি মই সজিনাখিনি ভালদৰে মিলাই ল'ম আৰু এটা উতল আহিবলৈ দিম। সজিনাখিনি ভালদৰে উতলি যোৱাৰ পিছত মই ইয়াত বইল কৰি থোৱা আলু এটা লৈ লৈছোঁ। আলুটো মই হাতেৰে মেছ কৰি পেলাই এড কৰি দিম। আলু এড কৰি মই সজিনাখিনি ভালদৰে এবাৰ মিলাই দিম, আৰু মিলাই দিয়াৰ পিছত মই ইয়াত এড কৰি দিম সৰিয়হ। 2 চামুচ সৰিয়হ মই এড কৰি দিছোঁ। সৰিয়হৰ পাউডাৰ এড কৰিছোঁ। মই আপোনালোকক আগতো কৈছোঁ, আপোনালোকে যদি পাউডাৰ নহয় পেষ্ট বনাই থৈছে, পেষ্টটো এইকণ সময়তে এড কৰি দিব আৰু মিলাই দিব ভালকৈ। মিলাই লৈ পেলাই এইটো এতিয়া ঢাকি পেলাই ল' ফ্লেমত 2 মিনিটমানৰ কাৰণে সিজিবলৈ দিম।
2 মিনিটৰ পিছত সজিনাখিনি চাম যে আমাৰ হৈ গ'ল। সজিনা চব্জি আমাৰ ৰেডি হৈ গ'ল। এইটো ছাৰ্ভ কৰিব পাৰে। মই অকণমান ইয়াত জোলটো বেছি নিচিনা পাইছোঁ, সেইকাৰণে মই অকণমান আৰু সিজাই ল'ম যাতে ইয়াৰ পানীটো আৰু অকণমান শুহি লয়। যদি আপোনালোকৰ অকণমান পাতলৰ নিচিনা পায় তেতিয়াহ'লে পানীটো অকণমান সময় 1-2 মিনিটৰ কাৰণে আৰু সিজাই ল'ব। যদি অকণমান ডাঠ বেছি নিচিনা পায় তেতিয়াহ'লে অকণমান গৰম পানীও এড কৰি দিব পাৰে, সেইটো নিজৰ হিচাপ অনুসৰি কৰি ল'ব। আপোনালোকক মোৰ ৰেচিপিবোৰ কেনেকুৱা লাগে জনাবচোন। মই একোৱেই গম নাপাওঁ, কাৰণ আপোনালোকে কোনো ৰিয়েকশ্যনেই নিদিয়ে মোৰ ভিডিঅ'বিলাকতো চাই, কিন্তু ভিডিঅ'বিলাক চাই পেলাই আপোনালোকে লাইকো নকৰে, কমেণ্টো নকৰে। মই ভাবোঁ মোৰ ভিডিঅ'বিলাক ভাল হৈছে নে নাই, মই কনফিউজ হৈ যাওঁ কেতিয়াবা। আৰু যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া চাওক, মোৰ গোটেই সজনা চব্জিখিনি বনাই হৈ গ'ল। এতিয়া মই এইখিনি ছাৰ্ভ কৰি ল'ম। আপোনালোকে এনজয় কৰিব পাৰে, ভাতৰ লগতো খাব পাৰে বা শুকানেও খাব পাৰে, কিন্তু ৰুটিৰ লগত খাবলৈ অকণমান অসুবিধা হয় বাৰু। সজিনাৰ চৰচৰি কাৰ কাৰ প্ৰিয় বাৰু মোক জনাবচোন। মোৰ হ'লে বহুতেই বেছি প্ৰিয়। হোটেলৰ দামী দামী চব্জিবিলাক এক তৰফ, আৰু সজিনাৰ এই চব্জিটো এটা ছাইডত, মই বহুতেই বেছি ভাল পাওঁ। মোৰ এটা প্ৰিয় চব্জি বুলি ক'ব পাৰি আৰু এই সজিনাৰ চব্জিটো। আপোনালোকেও জনাবচোন কাৰ কাৰ প্ৰিয়।